So hello everyone, মই আছো সিঙ্গাপুৰত হোটেল কি আমাৰ ইবনিছ আইবিছ আইবিছ ইবনিছ ইবনিছ হোটেল আইবিছ নবী না হয়নে ওয়ান অফ দ্য ফাইনেষ্ট থ্ৰী ষ্টাৰ্ছ হোটেল ইন সিঙ্গাপুৰ আৰু এটাই প্ৰব্লেম আটাইখিনি চব ঠিকে আছিল চব পাৰফেক্ট হৈ আছিল এটাই প্ৰব্লেম লেট্ৰিনটো ৱেষ্টাৰ্ণ টয়লেট অফক'ৰ্ছ কিন্তু আটাইতকৈ ডাঙৰ কথা পানী নাথাকে তাত ধুবলৈ চ' কৰিম কেনেকৈ বহুত ভাবিলোঁ বহুত চিন্তিলোঁ এনেকুৱা লাগিলে যেন নেহাগিমে নেকি দুই তিনিদিন কিবা দৰৱ যদি পাই ৰখাই দিম কাৰণ নোধোৱাকৈ আমিতো নোৱাৰোঁ ইণ্ডিয়ান মানুহে স্পেচিয়েলি হাগাৰ পিছত নোধোৱাকৈ কেনেকৈ থাকিব টিচু পেপাৰ আছে টিচুৱে মুচিৰি হৈ যায় কিন্তু সেইটো ৱেষ্টাৰ্ণ মানুহখিনিয়ে ইমান আমি চাফা বুলি ভাবোঁ ইমান হাইজেনিক বুলি ভাবোঁ কিন্তু মই সেইটো নাভাবোঁ যে টিচু পেপাৰ দি কমপ্লিটলি কেতিয়াবা চাফা হ'ব মানুহৰ হেৰিখিনি চ' সেই বস্তুটোৱে বহুত দিগদাৰি কৰি আছিল চ' আমাৰ উপায় এটা ওলালে আমাৰ ওচৰত উপায় এটা ওলালে আমি কি আনিছোঁ দিল প্ৰথমতে আপোনালোকক মই ইয়াৰ লেট্ৰিনটো দেখাই নহ'ব বাথৰুমটো ৱাশ্বৰুমটো দেখাই নহ'ব চ' এইটো হৈছে আমাৰ হোটেল ৰুমটো ইয়াতো ৰুমটো দেখা পাইছে বহুত ধুনীয়া ৰুম এটা এইটো হৈছে বাথৰুমটো বাথৰুমটো ভিতৰলৈ সোমাবলৈ গৈ আছোঁ চব বহুত ধুনীয়া দেই দেখিছেনে বাথৰুমটো অকল অ'কে আছিল একদম 100% ধুনীয়া বাথৰুম তাৰপিছত ইয়াতে পটি এৰিয়াটো আৰু ইয়াত এইখন গ্লাছ ডোৰত এইফালে আপুনি খুলি পালে ইয়াতে গা ধুব পাৰে ইয়াত আৰামছে গা ধুব পাৰিব এইটো ঠিক আছে তো গা ধোৱা এৰিয়াটো বেলেগ আৰু পটি এৰিয়াটো বেলেগ চ' এতিয়া প্ৰব্লেমটো হ'ল এইখিনিলৈকে চব ঠিক আছিল ইয়াত না জেট স্প্ৰে আছে না পানী ল'বলৈ কিবা উপায় আছে দেখিছে চ' এবাৰ চিন্তা কৰিলোঁ যে ক'ৰবাৰ পৰা প্লাষ্টিক বটল যদি মগ চগো নাই একো প্লাষ্টিক বটল টানি ইয়াৰ পৰা পানী উলিয়াই আকৌ ইয়াত ধুব লাগিব সেইটো ঝামেলা হৈ গ'লতোন চ' এটা ইন'ভেশ্যন আমি পালোঁ যে মেইনলি ইণ্ডিয়ান মানুহখিনিয়ে যোনে এব্ৰড ট্ৰেভেল কৰে তাহাঁতৰ কাৰণে চাগে বনাইছে বস্তুটো কাৰণ আমাৰ নিচিনা মানুহক সেইটো দৰকাৰ আটাইতকৈ দৰকাৰী বস্তু যদি আপোনালোকে ফৰেন যায় সেইটো হৈছে এটা বটল শ্বেপ বটলৰ নিচিনা ওপৰত স্প্ৰে টাইপৰ এটা থাকে যেনেকৈ জেট স্প্ৰেটোৱে যেনেকৈ কাম কৰে জেট স্প্ৰেটো কাম কৰা নিচিনাকৈ এটা বহুত ভাল বস্তু এটা ওলাই এইটো ক'ত চাইছিল বটল কাই কিচকে ৰুমে কিচকে ৰুমে মই হাগিব লাগে পাপা ৰুমত যাম নেকি এতিয়া তুমি লৈ নাযোৱা এটা চাই আহিব পাৰি চ' ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট ডিস্কভাৰিজ এভাৰ মেড ফৰ ইণ্ডিয়ান পিপল ইজ দিছ ওৱান ইণ্ডিয়ান পিপল হুড লাইক টু ট্ৰেভেল এব্ৰড ইজ দিছ ওৱান এইটো আপুনি যদি ট্ৰেভেল কৰি ভাল পায় বাহিৰলৈ গৈ ভাল পায় ইণ্ডিয়াত থাকিলে বৰ প্ৰব্লেম নহয় যদি ইণ্ডিয়াৰ বাহিৰলৈ গৈ থকা হয় বা যাব বিচাৰে বা ট্ৰেভেল কৰিব বিচাৰে এই বস্তুটো আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু আপোনালোকৰ কাৰণে কাৰণ আমি হাগি পেলাই নোধোৱাকৈ যদি থাকোঁ মৰি থাকিম চাগে বা ক'তো ওলাই যাব বা কাৰো ওচৰত মুখ দেখাব নোৱাৰিম নহয় জানো তো বটলটো এইটো এইটো কি বুলি কোৱা হয় পৰ্টেবল বিজেট বুলি কোৱা হয় পাৰ্চনেল হাইজিন কেয়াৰ চ' ইয়াত কি কি থাকে চব মালটো চব এইটো এনেকুৱা নৰ্মেল বটল শ্বেপৰ এটা তাৰপিছত এইটো প্লাষ্টিক বটল এটা তাৰপিছত ইয়াৰ ওপৰৰ লিডখন বৰ বেলেগ অদ্ভুত টাইপৰ এইটো খুলি পেলাই ইয়াৰ ভিতৰত পানী এনেকৈ ভৰাই দিব পাৰে পূৰা প্ৰায় 700 ml 800 ml মান ধৰিব ইয়াতকৈ ডাঙৰ বিচাৰিলেও পাই যাব চাগে তাৰপিছত এইটো বন্ধ কৰাৰ পিছত পানী ভৰোৱাৰ পিছত আপোনালোকে এইটো কি স্প্ৰে কৰিলে হ'ব নেকি পানী ভৰোৱাৰ পিছত আপোনালোকে এনেকৈ এইটো এডাল দীঘল হৈ যাব দীঘল হোৱাৰ পিছত এনেকৈ যেতিয়া চেপি দিব স্কুইজ কৰি দিব এইফালে পানী ওলাব পানী ওলোৱা ফ'ৰ্চটো কিমান সেইটো এটা ইম্পৰ্টেণ্ট কথা সেইটো আমি জানিব লাগিব নহয় জানো তেতিয়াহে চাফা হ'ব আদাৰৱাইজ কেনেকৈ চাফা হ'ব চ' মই পানী ভৰাই পেলাই এবাৰ চাই লওঁ টেপততো পানী আছে ন তুমি এটা কাম কৰিবা নি প্ৰেক্টিকেলি দেখাওঁ তুমি হাগা অ'কে চ' হা পানী কাপাৰ মানে ভৰা লিয়া পানী ক্লোজ কৰি দিয়া ইস্কো মানে ডাল দিয়া আন্দাৰ চ' টাইট কৰাৰ পিছত মানে কি কৰাৰ পিছত এইটো এনেকুৱা এনেকুৱা আৰু এইটো স্কুইজ কৰাৰ পিছত এইটো এইটো ৰকমত পানী ওলাব
সো অকণমান টাইটকে স্কুইজ কৰিলে টাইট পানী ওলাব এনেকুৱা, যদি সেইটো এনেকে কাম চলাবলগীয়া হ'ব। তো এইটো এটা বহুত বহুত ইম্পৰ্টেণ্ট ডিস্কভাৰী, বহুত বহুত ইম্পৰ্টেণ্ট ইন'ভেশ্যন এটা আমাৰ ইণ্ডিয়ান মানুহৰ কাৰণে। আদাৰৱাইজ যেতিয়া ভাবকচোন আপোনাৰ ঘড়ী হৈ গ'ল, আপোনাৰ ওচৰত জাষ্ট এই টিচুখন আছে, আপুনি মোহাৰি পেলাই ঘূৰি মাই গড অ' মাই গড ভাবিব নোৱাৰোঁ আমি। চ' আকাশৰ ভিডিঅ'টো ভাল পালে, মোৰ মই যদি ইণ্ডিয়ান মানুহ এজন হ'লোহেঁতেন আৰু মই যেনেকুৱা ভিডিঅ' এটা পালোহেঁতেন ট্ৰেভেল কৰাৰ আগত, মোৰ কাৰণে বহুত ইনফৰ্মেটিভ হ'লহেঁতেন, বহুত ভাল পালোহেঁতেন। তো মই আশা কৰিছোঁ যে আপোনালোকৰ কাৰণেও এটা ইনফৰ্মেটিভ ভিডিঅ' এটা মই দিব পাৰিলোঁ। চ' হাগা ৰিলেটেড এইটো ভিডিঅ' ইয়াতে শেষ কৰি দিছোঁ। মই হাগি লওঁ, তাৰপিছত ধুই লওঁ, ধুম কিন্তু, বাই বাই।